সংরক্ষিত বনাঞ্চলৰ 1000 বিঘা ভূমিৰ 525 বিঘা ভূমি অবৈধ দখলকাৰী কবলত পৰিছিল আৰু বাসগৃহ নিৰ্মাণ কৰি অবৈধ দখলকাৰীয়ে দীৰ্ঘদিন ধৰি বসবাস কৰি আহিছিল আৰু বৃহৎ আৰক্ষী CRPF বাহিনীৰ দল লগত লৈ বন বিভাগৰ সহযোগত প্ৰশাসনে চলাব আজি উচ্ছেদ অভিযান কিছু সময় পাছতে আচলতে গোৱালপাৰা জিলা প্ৰশাসনে উচ্ছেদ অভিযান আৰম্ভ কৰিব ইতিমধ্যে বন বিভাগৰ সহযোগত জিলা প্ৰশাসন সম্পূৰ্ণ সাজু আৰক্ষী প্ৰশাসন সম্পূৰ্ণৰূপে সাজু ইতিমধ্যে আৰক্ষী CRPF বাহিনী মোতায়েন কৰা হৈছে নলবাৰী সংৰক্ষিত বনাঞ্চল এলেকাত আমি এই মুহূৰ্তত উপস্থিত আছোঁ যে হাতীমুৰাত আচলতে তিনিখনকৈ গাঁও হাতীমুৰা হাজদবা আৰু আংটিহাৰা এই তিনিখন গাঁও আচলতে সংৰক্ষিত বনাঞ্চল নলবাৰী সংৰক্ষিত বনাঞ্চলত দীৰ্ঘদিন ধৰি আচলতে বসবাস কৰি আছিলে একাংশ লোকে আৰু তেওঁলোকে ঘৰ দুৱাৰ বান্ধি আচলতে ইয়াত বসবাস কৰি আছিলে আৰু প্ৰশাসনে আজি উচ্ছেদ অভিযান চলাব আৰু বিগত প্ৰায় এমাহ পূৰ্বে আচলতে লোকসকলক প্ৰশাসনে নিৰ্দেশ দিছিলে ঘৰ এৰি তেওঁলোকক যাবলৈ আৰু ইতিমধ্যে কিছুসংখ্যক লোকে নিজৰ ঘৰ বাৰী এৰি বা বাসগৃহসমূহ ভাঙি তেওঁলোকে ইয়াৰ পৰা যি অৱস্থান কৰিছে এতিয়াও বহু লোক আচলতে ঘৰ বাৰী তেওঁলোকে বসবাস কৰি আছে আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক এয়া হৈছে যে আজি প্ৰশাসনে উচ্ছেদ অভিযান চলাব আৰু নলবাৰী সংৰক্ষিত বনাঞ্চলৰ প্ৰায় 1000 বিঘা ভূমিৰ 525 বিঘা ভূমি আচলতে বেদখলকাৰীৰ কবলত পৰিছিলে আৰু বহু লোকে যি বাসগৃহ নিৰ্মাণ কৰি তেওঁলোকে বসবাস কৰি আহিছিলে আৰু প্ৰশাসনে বাৰম্বাৰ তেওঁলোকক যি উচ্ছেদ অভিযানৰ নিৰ্দেশ দিছিল যদিও কিন্তু বহু লোকে এতিয়াও এনেদৰে অবৈধভাৱে বেদখল কৰি তেওঁলোকে ঘৰ বাৰী নিৰ্মাণ কৰি আছিলে আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক আৰু 9 বজাৰ লগে লগেই প্ৰশাসন উচ্ছেদ অভিযান চলাব ইতিমধ্যে সম্পূৰ্ণৰূপে সাজু আৰু 10খনকৈ যি এক্সকেভেটৰ ইতিমধ্যে ব্যৱহাৰ কৰা হ'ব এই উচ্ছেদ অভিযানত আৰু আৰক্ষী CRPF বাহিনীক লগত লৈ প্ৰশাসনে চলাব উচ্ছেদ অভিযান আমি দেখুৱাইছোঁ পৰিৱেশ নিউজ লাইভৰ দৰ্শকক বৃহৎ উচ্ছেদ অভিযান চলিব আজি গোৱালপাৰাৰ যি নলবাৰী সংৰক্ষিত বনাঞ্চলত আৰু জলেশ্বৰ অঞ্চলত আচলতে এই অভিযান চলিব আমি দেখুৱাইছোঁ কেনেদৰে আচলতে ইতিমধ্যে অবৈধভাৱে বেদখল কৰি ঘৰ বাৰী নিৰ্মাণ কৰি আছিলে আৰু দীৰ্ঘদিন ধৰি আচলতে বৃহত্তৰ অঞ্চলবাসীয়ে ৰাইজে প্ৰশাসনক দাবী উত্থাপন কৰি আছিলে যে এই যি নলবাৰী সংৰক্ষিত বনাঞ্চলত কেনেদৰে যি অবৈধভাৱে বেদখল কৰি আছিলে তেওঁলোকক উচ্ছেদ কৰাব লাগে আৰু অৱশেষত যে প্ৰশাসনে আজি উচ্ছেদ অভিযান চলাব আমি দেখুৱাইছোঁ ইয়াৰ পৰিৱেশ দেখুৱাইছোঁ আৰু কিছু সময় আচলতে যে উচ্ছেদ অভিযান আৰম্ভ হ'ব আৰু এটা কথা ক'ব লাগিব যে অকল গোৱালপাৰা যে নলবাৰী সংৰক্ষিত বনাঞ্চলে নহয় জিলাখনৰ বিভিন্ন প্ৰান্তত আজিও অবৈধভাৱে বহু লোকে সংৰক্ষিত বনাঞ্চলৰ ভূমি দখল কৰি বসবাস কৰি আহিছে আৰু যাৰ ফলত আচলতে বিভিন্ন প্ৰান্তত গোৱালপাৰাত দেখা গৈছে যে হস্তী মানুহৰ সংখ্যাত বৃদ্ধি হৈছে কিয়নো সংকুচিত বনাঞ্চলৰ বাবে গোৱালপাৰাত দিনক দিনে বৃদ্ধি পাইছে হস্তী মানুহৰ সংখ্যাত অকল নলবাৰী সংৰক্ষিত বনাঞ্চলে নহয় জিলাখনৰ বিভিন্ন প্ৰান্তত সংৰক্ষিত বনাঞ্চলত এতিয়াও বেদখলকাৰী দপদপাই আছে বহু ভূমি বেদখলকাৰীৰ কবলত পৰিছে আৰু আজি যিহেতু নলবাৰী সংৰক্ষিত বনাঞ্চলত যি প্ৰশাসনৰ উচ্ছেদ অভিযান চলাব আৰু এটা কথা ক'ব লাগিব যে জিলাখনৰ যি লক্ষীপুৰ বনাঞ্চলিকৰ অন্তৰ্গত নলবাৰী সংৰক্ষিত বনাঞ্চলত প্ৰশাসনৰ এই উচ্ছেদ অভিযান সংৰক্ষিত বনাঞ্চলৰ যে 1000 বিঘা ভূমিৰ প্ৰায় 525 বিঘা ভূমি অবৈধভাৱে বেদখলকাৰীৰ কবলত পৰিছিলে বাসগৃহ নিৰ্মাণ কৰি বেদখলকাৰীয়ে দীৰ্ঘদিন ধৰি বসবাস কৰি আহিছিল বৃহৎ আৰক্ষী CRPF বাহিনীৰ লগত লৈ বন বিভাগৰ সহযোগত প্ৰশাসনে চলাব এই উচ্ছেদ অভিযান অৱশ্যে একাংশ লোকে উচ্ছেদৰ পূৰ্বেই ঘৰ দুৱাৰ ভাঙি লৈ গৈছে আমি দেখুৱাইছোঁ পৰিৱেশ নিউজ লাইভৰ দৰ্শকসকলক কিছু সময় পাছতে যি লক্ষীপুৰ বনাঞ্চলিকৰ যি বিষয়াৰ তত্বাৱধানত আচলতে এই উচ্ছেদ অভিযান চলাব ইতিমধ্যে যি এই স্থানলৈ ৰাওনা হৈছে আৰক্ষী CRPF বাহিনী আৰু 9 বজাৰ লগে লগে প্ৰশাসনে উচ্ছেদ অভিযান চলাব বুলি আমি জানিব পাৰিছোঁ নিউজ লাইভৰ দৰ্শকসকলক দেখুৱাইছোঁ আৰু হাজদবা হাতীমুৰা তথা আংটিহাৰা নামৰ তিনিখনকৈ গাঁৱত আচলতে প্ৰশাসনৰ এই উচ্ছেদ অভিযান চলিব আমি নিউজ লাইভৰ দৰ্শকসকলক দেখুৱাইছোঁ আৰু এটা কথা ক'ব লাগিব যে অকল নলবাৰী সংৰক্ষিত বনাঞ্চলে নহয় মই বাৰম্বাৰ কৈ আছোঁ যে জিলাখনৰ বিভিন্ন প্ৰান্তত আজিও বহু সংৰক্ষিত বনাঞ্চল আচলতে অবৈধভাৱে বেদখলকাৰী কবলত পৰি আছে বহু গাঁও স্থাপন কৰা হৈছে বিভিন্ন প্ৰান্তত আৰু যাৰ ফলত দেখা গৈছে গোৱালপাৰাত যি হস্তী মানুহৰ সংখ্যাত বৃদ্ধি পাইছে সংকুচিত বনাঞ্চলৰ বাবে আচলতে জিলাখনত দিনক দিনে বৃদ্ধি পাইছে হস্তী মানুহৰ সংখ্যাত আৰু জিলাখনৰ যি সচেতন লোকসকলে বা জিলাবাসীয়ে বাৰম্বাৰ যি প্ৰশাসনক বা চৰকাৰক যি আহ্বান জনাই আছে যে গোৱালপাৰা আচলতে যিখিনি সংৰক্ষিত বনাঞ্চল আছে বা বন বিভাগৰ যি ভূমি আছে সেই ভূমিসমূহ মুকলি কৰিব লাগে বেদখলকাৰীসমূহক উচ্ছেদ কৰাব লাগে আৰু অৱশেষত আজি দেখা গ'ল যে জিলাখনৰ লক্ষীপুৰ বনাঞ্চলিকৰ অন্তৰ্গত নলবাৰী সংৰক্ষিত বনাঞ্চলত প্ৰশাসনে উচ্ছেদ অভিযান চলাব আমি দেখুৱাইছোঁ ইতিমধ্যে বহু লোকে নিজৰ যি আপোন ঘৰখন এৰি তেওঁলোকে এই স্থানৰ পৰা অৱস্থান কৰিছে ঘৰ বাৰী ভাঙি তেওঁলোকে গৈছে কিন্তু এতিয়াও বহু লোক
যে বসবাস কৰি আছে আৰু তেওঁলোকক আজি প্ৰশাসনে উচ্চেদ অভিযান চলাব আৰু দেখা গৈছে প্ৰশাসনৰ এই উচ্চেদ অভিযানক আচলতে জিলাবাসীয়ে আদৰণি জনাইছে। আমি পৰিৱেশ দেখুৱাইছোঁ এই মুহূৰ্তত নিউজ লাইভৰ দৰ্শকসকলক, এয়া নলবাৰী সংৰক্ষিত বনাঞ্চলৰ দৃশ্য দেখুৱাইছোঁ আৰু প্ৰায় মই কৈছোঁ যে 1000 বিঘা ভূমিৰ 525 বিঘা ভূমিত যি অবৈধভাৱে বেদখলকাৰীয়ে যি দখল কৰি আছিলে, গাঁও স্থাপন কৰিছিলে, তিনিখনকৈ গাঁও মই কৈছোঁ যে হাজদবা, হাতীমুৰা আৰু আণ্ঠিখানা নামৰ তিনিখনকৈ গাঁও স্থাপন কৰা হৈছিলে আৰু অৱশেষত আজি প্ৰশাসনৰ উচ্চেদ অভিযান চলিব আমি পৰিৱেশ দেখুৱাইছোঁ আৰু এনেদৰেই যে উচ্চেদ অভিযান চলিব ইতিমধ্যে প্ৰশাসন সম্পূৰ্ণৰূপে সাজু। চি আৰ পি এফ বাহিনী, বৃহৎ আৰক্ষীৰ বাহিনীক লগত লৈ প্ৰশাসনে উচ্চেদ অভিযান চলাব আৰু আমি জানিব পৰা মতে 9 বজাৰ লগে লগে প্ৰশাসনৰ এই উচ্চেদ অভিযান চলাব। মই কৈছোঁ যে 10খনকৈ এক্সকেভেটৰ ইতিমধ্যে প্ৰশাসনে ব্যৱহাৰ কৰিব আৰু কিছুমান পাছতে উচ্চেদ অভিযান চলাব। আমি পৰিৱেশ দেখুৱাইছোঁ এই মুহূৰ্তত নিউজ লাইভৰ দৰ্শকসকলক, এয়া হৈছে যে নলবাৰীৰ আজি উচ্চেদ হ'বলগীয়া স্থানৰ দৃশ্য দেখুৱাইছোঁ, এই হাতীমুৰা অঞ্চলৰ দৃশ্য দেখুৱাইছোঁ আৰু সম্পূৰ্ণৰূপে সাজু প্ৰশাসন, সম্পূৰ্ণৰূপে সাজু বন বিভাগ, কিয়নো যে দীৰ্ঘদিন ধৰি আচলতে যি প্ৰশাসনৰ বা ওচৰত ৰাজ্যৰ দাবী আছিল যে নলবাৰী সংৰক্ষিত বনাঞ্চল বেদখলমুক্ত কৰিব লাগে আৰু অৱশেষত আজি প্ৰশাসনে উচ্চেদ অভিযান চলাব। আমি দেখুৱাইছোঁ কেনেদৰে সম্পূৰ্ণৰূপে সাজু যে এক্সকেভেটৰসমূহ আৰু 9 বজাৰ লগে লগে প্ৰশাসনৰ হাতোৰা পৰিব, কেনেদৰে অবৈধ বেদখলকাৰীয়ে যি অবৈধভাৱে বাসগৃহ নিৰ্মাণ কৰি ইয়াত আচলতে দপদপাই আছিলে আৰু অৱশেষত যিহেতু আজি প্ৰশাসনৰ উচ্চেদ অভিযান চলিব আৰু এই প্ৰশাসনৰ এই পদক্ষেপক আদৰণি জনাইছে জিলাবাসীয়ে। মই কৈছোঁ যে অকল নলবাৰী সংৰক্ষিত বনাঞ্চলেই নহয়, জিলাখনৰ বিভিন্ন প্ৰান্তত থকা যি সংৰক্ষিত বনাঞ্চলসমূহ দখল কৰি একাংশ অবৈধ বেদখলকাৰীয়ে যি বাসগৃহ নিৰ্মাণ কৰি অবৈধভাৱে দখল কৰি আছে আৰু এই সংৰক্ষিত বনাঞ্চলসমূহকো বেদখলমুক্ত কৰাৰ বাবে জিলাবাসীয়ে বাৰম্বাৰ চৰকাৰ বা প্ৰশাসনৰ ওচৰত যি আহ্বান জনাই আহিছে আৰু অৱশেষত আজি নলবাৰী সংৰক্ষিত বনাঞ্চল বেদখলমুক্ত কৰা হ'ব, কিয়নো প্ৰায় 1000 বিঘা ভূমিৰ 525 বিঘা ভূমিত ইতিমধ্যেই যি অবৈধভাৱে বাসগৃহ নিৰ্মাণ কৰি গাঁও স্থাপন কৰি বেদখলকাৰীয়ে বেদখল কৰি আছিলে আৰু অৱশেষত প্ৰশাসনৰ এই উচ্চেদ অভিযান চলাব। আমি পৰিৱেশ দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক আৰু 9 বজাৰ লগে লগে প্ৰশাসনৰ হাতোৰা পৰিব, 9 বজাৰ লগে লগে প্ৰশাসনৰ উচ্চেদ অভিযান আৰম্ভ কৰিব, কিয়নো ইতিমধ্যে সম্পূৰ্ণৰূপে সাজু জিলা প্ৰশাসন বা সম্পূৰ্ণৰূপে সাজু বন বিভাগ আৰু কিছুমান ৰ'ব লাগিব আৰু তাৰপিছতে আচলতে প্ৰশাসনৰ এই উচ্চেদ চলিব নলবাৰী সংৰক্ষিত বনাঞ্চলত। মই কৈছোঁ যে নলবাৰী সংৰক্ষিত বনাঞ্চলৰ 1000 বিঘা ভূমিৰ প্ৰায় 525 বিঘা ভূমিত অবৈধভাৱে বেদখলকাৰীয়ে বেদখল কৰি আছিলে, গাঁও স্থাপন হৈছিলে, তিনিখনকৈ গাঁও স্থাপন হৈছিলে, হাজদবা, হাতীমুৰা আৰু আংঠিহাৰা, এই তিনিখনখন গাঁৱত আজি পৃথক পৃথকে উচ্চেদ অভিযান চলিব, ইতিমধ্যে সম্পূৰ্ণৰূপে সাজু জিলা প্ৰশাসন, আৰক্ষী প্ৰশাসন।